ৰাতিপুৱাই সুইমিং ক্লাছলৈ যাবলৈ লৈ আমাৰ গলিৰ এই অৱস্থা। ড্ৰেইনেজ ছিষ্টেমবিলাকো আচলতে বেয়া নো ডাউট, বাট কালি যোৱাকালি ৰাতিৰ বৰষুণৰ প্ৰতাপত এয়া সৰু সুৰা বানপানী। চ' ৱেলকাম টু টুডেজ ব্লগ। যিসকল নতুন প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড কাষতে থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। চুইমিঙৰ বাবে পুৰা ডেডিকেটেড আৰু আমি যাবলৈ ওলাইছোঁ পানীৰ মাজেদিয়ে। মই বোলো গৈ আহোঁগৈ, চুইমিং কৰি আহোঁগৈ। চ' লেটছ ষ্টাৰ্ট আৱাৰ জাৰ্ণি। নিজে ড্ৰাইভ কৰিম আৰু গৈ চুইমিঙো কৰিম। এতিয়া আজিকালি আমাৰ বেটছটোত বহুত লেডিজো আহে, বহুত বাচ্চাও আহে, চ' নিজে যাবলগীয়া হয়। চ' ল'ৰাও ৰেডি আছে, আগলৈ আহা। আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। ইটছ মৰ্ণিং 7 o'clock নাও আৰু আমি গৈ আছোঁ চুইমিং ক্লাছত। পানীৰ মাজে মাজে ভালেই লাগিছে, গাড়ীখনো অকণমান ধোৱা হৈ যাব, জোৰেৰে চলালে তলফালখিনি ক্লিয়াৰ হৈ যাব ন, চাফা হৈ যাব। কি কোৱা আনছো? চাৰিওফালে পানী ভয়ংকৰকে। অকণমান এইখিনি জোৰে লৈ যাওঁ। এতিয়া অকণমান তলটো চাফা হ'ব নিচিনা লাগিছে। তথাপিও ৰাতিপুৱা যথেষ্ট ৰ'দ পৰিছে, এতিয়া খুবেই ৰ'দ। কালি যোৱাকালি আমাৰ বহুত ৰ'দ আছিল, বহুত গৰম আছিল ডিব্ৰুগড়ত। আমাৰ নামঘৰ চকীডিঙি নামঘৰ জানে, ডিব্ৰুগড় চকীডিঙি নামঘৰ আমাৰ সকলোৰে আস্থা আছে ইয়াতে। আৰু এতিয়া আমাৰ ডেষ্টিনেশ্যন হৈছে এনভিক লঞ্জ চুইমিং পুল। ৰাতিপুৱা যেতিয়া আহোঁ আমাৰ লেয়া লগতে আমাৰ হনুমান বাবাৰ মন্দিৰ, ৰাতিপুৱা আচলতে যেতিয়া আহোঁ প্ৰায় 5টা মন্দিৰ আমি দৰ্শন কৰি আহোঁ। ভাল লাগে ৰাতিপুৱা পূজা, টিলিঙৰ আৱাজ খুব ভাল লাগে ৰাতিপুৱাই ৰাতিপুৱাই। আৰু আমি আচলতে ভক্তি কৰোঁ নহয় জানো, ওপৰলা এজনে, ওপৰলাৰ ওপৰত আস্থা, ভালো লাগে। চ' চাওক কেনেকুৱা পানী হৈছে, ভয়ংকৰকৈ পানী। আৰু লাহে লাহে চলাইছোঁ কাৰণ বহুতো বাইকত আৰু স্কুটিত গৈ আছে তেখেতসকলৰ, নহ'লে ভালকৈ পানী পৰিব। চ' পুৰা পুৰা পানী, পুৰা ভয়ংকৰকৈ পানী। এইখিনি আমাৰ অভাৰ ব্ৰিজ আছে, ব্ৰিজৰ ওচৰত। অভাৰ ব্ৰিজৰ এইটো ছাইডে খুব ধুনীয়া চব্জি বজাৰ বহে আমাৰ ডিব্ৰুগড় টাউনৰ। খুব সুন্দৰ চব্জি পোৱা যায়, বহুতো গাঁৱৰ মানুহো আহে চব্জিৰ বাবে। আজি অকণমান ডিব্ৰুগড় টাউনৰে দৰ্শন কৰাইছোঁ। ডিব্ৰুগড়ক লৈও বহুতো ব্লগ বনাব পাৰি আচলতে। আমাৰ টাউনতো বহুত বস্তুৱে আছে দেখুৱাবলগীয়া। আমাৰ ডিব্ৰুগড় কলেজৰ যিখন মেডিকেল কলেজ, অসম মেডিকেল কলেজ বুলি কয়, সেইখন আচলতে অসমৰ আটাইতকৈ পুৰণি মেডিকেল কলেজ। চ' আহি থকা দিনবিলাকত মই চেষ্টা কৰিম আচলতে ডিব্ৰুগড়কো দেখুৱাবৰ কাৰণে। চাৰিআলিটোৰ নাম হৈছে থানা চাৰিআলি, ফেমাছ থানা চাৰিআলি। আৰু থানা চাৰিআলিৰ পৰা আমি এতিয়া গৈ আছোঁ সোঁফালে, যিখন যিফালে আমাৰ কলেজবিলাক আছে সেই কলেজৰ ফালে গৈ আছোঁ। আৰু মই আৰু এটাও ধুনীয়া বস্তু দেখুৱাই যাম আপোনালোকক। এবাৰ মোৰ বুটিকখনত দৰ্শন কৰাইছিলোঁ, আপোনালোকে চাইছিলে। চ' আমাৰ যিখন বুটিক সেইখন হৈছে এইখন, চাওক ওপৰত আছে এইখন, এইখন ফেশ্বন জাংচন। মোৰ সৰু ছেকেণ্ড হোমখন, যিখন মই কওঁ মোৰ ঘৰ বুলি কওঁ, মোৰ ছেকেণ্ড হোম। বুটিকৰ পৰা মই কিছু আচলতে ফেশ্বন ব্লগছ বনাম বুলি ভাবিছিলোঁ, কিন্তু বনাব পৰা নাই। বাট আপোনালোকক সোনকালে বনাই দেখুৱাম। বাট পিছে যিসকল আমাৰ নতুন ভিউৱাৰ্ছ, তেখেতসকলে যেন লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ে,
মাঝে মাঝে তো কৈ থাকিব লাগিব আপোনালোকে সাবস্ক্রাইব কৰি দিব ভিক লঞ্চৰ মাজতো পানী বাহাৰ আজি ডিব্ৰুগড় টাউনত বৰষুণৰ পানীয়ে মুঠতে সৰু সুৰা বানপানী সকলো এৰিয়াতে কৰি পেলাইছে এই গছজোপা বিৰাট ধুনীয়া লাগিছে ন ইমান ধুনীয়া গছজোপা চ' আমি আহি পালোহি চ' এতিয়া আমি চুইমিঙৰ পুলত নামিম আৰু দুই তিনিদিনৰ ভিতৰত চুইমিঙৰ কি শিকিছোঁ সেয়া কিছু আপোনালোকক দেখুৱাম চ' মৰ্ণিং 7টা বাজিছে পুলৰ পানী একদম ক্ৰিষ্টেল ক্লিয়াৰ কিন্তু যথেষ্ট ঠাণ্ডা যোৱাকালি আমাৰ বহুত বহুত মানে থাণ্ডাৰ ষ্ট্ৰম হৈছিল আৰু প্লাছ বৰষুণো দিছিল চ' ল'ৰা প্ৰথমে নামিছে চুইমিং পুলত সি ভালকৈ চুইমিং জানে চ' ভাবিছোঁ আজি তাৰ চুইমিং স্কিলছে প্ৰথমতে অলপ ৰেকৰ্ড কৰি লওঁ মই অলপ অলপকৈ শিকিছোঁ চুইমিংটো আনিবলৈ কিন্তু খুব ভাল লাগে আচলতে কিন্তু সিমানখিনি কৰিব পৰাকৈ বৰ্তমান মোৰ হোৱা নাই এইটো আণ্ডাৰ ৱাটাৰ ড্ৰাইভিং বুলি কোৱা হয় এইটো এইটো ফ্লটিং বুলি কোৱা হয় ফ্লটিং কৰি কৰি যায় বেক ষ্ট্ৰক মাৰিছে এতিয়া ল'ৰাই খুব সুন্দৰকৈ চুইমিং কৰাৰ পিছত মই ভাবিলোঁ অকণমান ময়ো ট্ৰাই কৰোঁ আৰু আজি যিহেতু ছাৰ অহা নাই সেয়ে আজি ল'ৰাকে মোৰ ছাৰ বনিবলৈ ক'লোঁ চ' ময়ো অকণমান ট্ৰাই কৰিছোঁ আজিৰ ব্লগটো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰাৰ লগতে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব খুব সোনকালে কিছু নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই